অজিতু জনে করে কর্ম অহিতু মহাপাপী অহিতু জনে নকৰই হিতু কর্ম হিউ যায় অধু গতি। আৰু অৰুণাচলৰ গাঁওবুঢ়াসকলে কি কয় যে আমাৰ ইয়াততো এনেকুৱা ধৰ্ম নচলিব, কাৰণ একোৱে নামানে কৃষ্ণ গুৰুত আগৰ পূজা পাতল কৰিব নিদিয়ে, আমাৰ মেথুন কাটিব নিদিয়ে, মুংস দিব নিদিয়ে, মদ খাব নিদিয়ে, আৰু কৃষ্ণ বি নকয়, ৰাম বি নকয়, যীশু বি নকয়, একো নকয়, চব গিৰাই দিয়ে, এনেকুৱা ধৰ্মটো কেনেকৈ চলিব, সেই শাস্ত্ৰত লিখা আছে। গতিকে তেওঁ কৈছে যে তেওঁ এবাৰেই নাহে, তেওঁ বাৰে বাৰে অৱতাৰ হয়, কিন্তু একেবছৰে নাহে। যেনেকৈ দেউতাক ককাক পুতেক একেবছৰে জন্ম নহয়, যীশু আল্লাহ কৃষ্ণ ৰাম নাৰায়ণ শংকৰ গুজনাও একেদিনা অহা নাই, সকলোৰে বয়সৰ সময়ৰ মাজত ব্যৱধান আছে। গতিকে বৰ্তমান সময়ত আৰু ঈশ্বৰ নাহিবই নে আহিলে আমি বেয়া পালে হ'ব জানো। সিদিনা নাগালেণ্ডত যাওঁতে এজনে কৈছে আগৰ গুৰুতাটো বহুত পাৱাৰ আছিলে, এতিয়াতো এতিয়া যোন ডেকা আছে না, ল'ৰা আছে, তাৰ পাৱাৰ আছেনে নাই, কেনেকৈ আছে দেহি ঐ। মানুহে মানুহক ঘৃণা কৰে, মানুহে মানুহক হিংসা অন্যায় কৰে। শাস্ত্ৰত লিখিছে যে সকলো সমান, কোনো জাতি পাতি নাই, নোহোজানুই আমি চাৰি জাতি, চাৰিও আশ্ৰমে নোহোৱাতি, নোহো ধৰ্মহীল্য তীৰ্থগামী। কৃষ্ণগুৰু প্ৰভুৱে ইমান দয়া কৰিছে, আমাক পোনপটীয়াকৈ প্ৰথম বাণীতে লিখি দিছে আমি কোনো জাতি নহয়, আমি জ্ঞাতি নহয়। কিমান সুন্দৰকৈ তেওঁ লিখি দিছে আমি মাত্ৰ কৃষ্ণদাস আত্মাহে। গতিকে আমি আত্মা সেৱা কৰিব লাগে, এজনে আনজনক সেৱা কৰিব লাগে, কাৰণ আত্মাৰ কোনো মতা মাইকী নাই, সৰু ডাঙৰ নাই, আত্মাৰ কোনো জ্বৰ ঠাণ্ডা একো নাই, আত্মাৰ মায়া নাই, সদায় পৰমাত্মাকেই বিচাৰে। গতিকে আজি আমাৰ কিমান সৌভাগ্য যে যিজন পৰমাত্মাই আমাক আত্মাৰূপে থাকি এই পঞ্চতন মাত্ৰা দেহটো কি কৰিছে, ইফাল সিফালকৈ চলন ফুৰণ কৰি আমাক খাবলৈ থাকিবলৈ হ'বলৈ দিছে। গতিকে সেইজনক ভজনা কৰাটোৱে মানুহৰ প্ৰধান কৰ্তব্য। সেই যেনেকৈ মাধৱদেৱেও পূজা পাঠৰ ঠাইত শেষত গম পালে যে শংকৰ গুজনাই যে অৱতাৰী পুৰুষ সকলোৱে মানিলে, কিন্তু তেওঁ শেষত কি ক'লে, তাহান্ত বিনাই নাই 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 আমাৰ পৰম গুৰু। তাৰ কাৰণে কি চাবি কাঠি হৈ গ'ল নেকি, আজি 600 বছৰ আগত যে প্ৰায় আহিলে আকৌ নাহিব বুলিতো কোৱা নাই, শিষ্যই গুৰুক ক'বই লাগিব তেওঁ পোনপটীয়াকৈ পাইছে, তেওঁতো কাৰোবাক নাম দান কৰা উদাহৰণ নাই, গতিকে তেওঁলোকেও কান্দি আছে। তাৰমানে সৌভাগ্য প্ৰভুৱে কৈছে বাবাহঁত মাহঁত তহঁতে মোক কেৱল অসম ভাৰতৰ গুৰু বুলি নাভাবিবি, বহুত পিছ পৰিবি, তহঁতি যে শংকৰ কৃষ্ণ ৰামৰ নামৰ কথা কওঁ মই মানিম বুলি কি বহুত মানিছিলি নেকি, আহোঁতে কি কৰিছিলি, মোৰ লগতো তহঁতি যুঁজ, মোকো নেমানিছিল, এইখন অসমৰ পৰাই তহঁতি খেদিনি কোচবিহাৰ পোৱাইছিলি, তেতিয়া আছিলে নাৱৰ দিন, নাও নৌকাত যায়, তেতিয়া গাড়ী মটৰ নাই, মোবাইল নাই, তেতিয়াহ'লে এতিয়া যুগত ইমান আগবাঢ়োঁতে যদি ইণ্টাৰনেটৰ যুগত আমি ভকতসকলে যদি আমি তেওঁ গুণানুকীৰ্তন কৰ্ম আগবঢ়াব নোৱাৰোঁ, তেতিয়াহ'লে আমি কি কৰিম, বহুত পিছ পৰি থাকিম। সেইকাৰণে প্ৰভুৱে কৈছে যে এই যুগত মোৰ ভকতে বহুত কৰিব পাৰিছে আৰু বহুত কৰিব লাগিব, আৰু যিখিনি বাকী আছে, সেইকাৰণে সদায় আমাক পজিটিভ হ'ব বুলি কাম কৰিবলৈ কৈছে, নিগেটিভ নহ'ব বুলি ভাবিলে কি হয়, ভকতৰ যিটো শক্তি আছে ভাল কামত সেইটো লগালেও পূৰ্ণ নহয়। সেইকাৰণে আমাক কি কৈছে প্ৰভুৱে, সদায় অন্যায় অনীতি দুৰ্নীতি বেয়া এইবিলাকত নাথাকি ভাল ৰাস্তাত যাবলৈ কৈছে, আৰু সকলো গঠনমূলক কামত সহযোগ দিবলৈ দিছে, গতিকে ইমান দয়া কৰিছে। গতিকে আমি কোনেও ভাবি ল'ব নালাগে যে পুনৰ ঈশ্বৰ অৱতাৰ নহয়,
সকলোৱে নিজে মনৰ বুজক উপলব্ধি কৰক যুগে যুগে যে ঈশ্বৰ পুৰুষ আহে আমি পালোঁ নাই আমি পাব লাগে গতিকে ইমান সৌভাগ্য এবাৰ হাতাৰূপী সৎগুৰু বিচাৰি বিদেশলৈ যাব নালাগে যে আজি সাত সাগৰ দেশ বিদেশৰ লোক আহি এইখন অসমত ন সত্ৰত য'ত শাস্ত্ৰৰ সিদ্ধান্তত আছে ভাৰতৰ উত্তৰ পূব কোণ দিশত হিমালয়ৰ নামনিত বিষ্ণুজখাৰ গৃহত যে কোনেও নজনা এখন অখ্যাত পিছপৰা গাঁৱত য'ত ঈশ্বৰৰ গুণানুকীৰ্তন হয় সেই গাঁৱত তেওঁ অৱতাৰ হ'ব যে সেই মৰ্মেই আজি হিমালয়ৰ নামনি বুলি ক'লে এই অসমৰ যি নেকি উত্তৰাঞ্চল সেইখিনিয়ে পৰে গতিকে আজি আৰু দয়ালু ঈশ্বৰে কৃপালু ঈশ্বৰে লিপিবদ্ধও কৰি থৈ গৈছে পঢ়িবও পাৰিব যে সেই জগতৰ ঈশ্বৰ কৃষ্ণক ভক্তি কৰি এইখন অসমৰ পৰা এগৰাকী ৰুক্মিণীয়ে ঈশ্বৰ বুলি পাব পাৰিলে তেওঁ নিজৰ প্ৰাণ ত্যাগ কৰি দিম বুলি কৈছে তথাপিতো ঈশ্বৰক সেৱা ভক্তি কৰিবলৈ সুবিধা লাগিব গতিকে ঈশ্বৰে কি কৰিলে দয়া কৰি তেওঁক ধৰা দিলে গতিকে আজি আমি সকলোৱে যে ভক্তি কৰি আছোঁ আমি ভক্তিপ্ৰাণ ৰাইজ বুলি কওঁ আৰু মহিলাসকলক ভক্তিৰ আধাৰস্বৰূপা বুলি কওঁ কাৰণ তেওঁ ভক্তিতে ঘৰ সকলো চলি থাকে গতিকে ভক্তি আধাৰস্বৰূপা আইসকলে আৰু উপলব্ধি কৰিব লাগিব যে সেই ৰুক্মিণী আয়ে কি কৰিছিলে কৃষ্ণক জগতৰ স্বামীৰূপে অষ্টমহিয়সীৰ প্ৰথমগৰাকী হিচাপে প্ৰাপ্তি হৈছিলে গতিকে আজি আমি ইমান ভক্তি কৰোঁ ইমান নাম লওঁ সকলোৱে গতিকে আমিনো কিয় পাব নোৱাৰিম কৃষ্ণগুৰু প্ৰভু আৰু দয়ালু ঈশ্বৰে দয়া কৰি তেওঁ গুৰু কৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ ওপৰত আছে সেইকাৰণে কি হৈছে যে আমি কোনেও আগৰ কথাটোকে ধৰি থাকিলে আমি পিছত আগবাঢ়িব নোৱাৰিম আমাক বৰ্তমান ভৱিষ্যত অতীত গোটেইখিনিৰ ভিতৰত কিন্তু আমাক বৰ্তমান এড্ৰেছটো লাগিবই গতিকে সেইজন অৱতাৰী পুৰুষ যিজনে যুগে যুগে আহিছিলে আৰু দয়া কৰি পৰম পুৰুষ মহাহৰি নিজেই তেওঁ কৃষ্ণগুৰু ৰূপত এইবাৰ জগতত আহিছোঁ বুলি বাক্য কৰিছে আৰু এই নাম ল'লে অনায়াসে তৰি যাব বুলি কৈছে আমাৰ প্ৰভু আইসকলে প্ৰভুৰ নামৰ মহিমা ক'লে বহুত ভাল পায় ভাগৱতীসকলে গতিকে আপোনালোকক পুনৰ সেৱা জনাইছোঁ ক্ষমাও বিচাৰিছোঁ কাৰণ আমাৰ প্ৰভুৰ উদ্দেশ্য হৈছে যে আমি পোৱাসকলেতো পালোৱেই যিসকলে এতিয়াও পোৱা নাই প্ৰভুক জনা নাই যে যিসকলেও এতিয়াও আমিও ধৰ্ম কৰি আছোঁ আমাৰ ৰীতি নীতি পৰম্পৰা আছে বুলি তেওঁলোকে বহি আছে হাত সাৱটি যে জগতৰ ঈশ্বৰ যে আহিছে তেওঁলোকেও যাতে গম পায় প্ৰভুৰ ওচৰত এবাৰ যায় কাৰণ প্ৰভুৱে কৈছে যে তোমালোকে যি কৰিলা কৰিলা তোমালোকৰ প্ৰত্যেক দিনাই পাপ তাপ অনেক হৈ আছে তোমালোকৰ এই দুখ পাপৰ দায়িত্ব কোনে ল'ব জন্ম জন্মান্তৰে কান্দি মৰিব লাগিব সেইকাৰণে তোমালোকে সময় থাকোঁতে আহা যাতে মোৰ এই নাম লৈ ভক্তি কৰি মানুহ জীৱন সম্পূৰ্ণ কৰা গতিকে চাওকচোন কিমান সৌভাগ্য এক নাম দি আছে একো নেজানিলেও এই নামটো ল'লে মহাজ্ঞান পায় সেইকাৰণে প্ৰভুৱে কৈ দিছে অন্ন বস্ত্ৰই যে ঈশ্বৰ প্ৰাপ্তি নহয় আমাৰ বহুতে টকা পইচা নাই আমি দুখীয়া মানুহ আমি একো নাজানো আমাক সমাজত পিছপৰা মানুহ বুলি ভাবে আমি পিছপৰা জাতি যদিও শাস্ত্ৰৰ সিদ্ধান্তত জাতি পাতিৰ কথা নাই তথাপিতো বৰ্তমান সময়ত কোনেও চলি নাই থকা বুলি এনেকুৱা ধৰণৰ বুলি ক'ব নোৱাৰে যে নিষ্পেষণ শোষণ এইখিনিয়েদি জৰ্জৰিত হৈ আছোঁ আমি গতিকে তেওঁলোককো যিবিলাক জীৱয়ে কক বকাই আছে বুলি কৈছে প্ৰভুৱে তেওঁলোককো এই নাম দি কি কৰিছে আনন্দ দান কৰিছে হয়নে প্ৰভুসকল আপোনালোকক আমি যাওঁতে যেনেকৈ কৈছিলোঁ যে প্ৰভুক গ'লে ভাল লাগিব নাম পালে আনন্দ পাব আপোনালোকেতো পাইছে নিশ্চয় যিসকলে আজি দুই এবছৰ আগত গৈছে
এয়া প্ৰভুৰে কিপা আমি নিমিত্তহে মাত্ৰ আমি তেওঁ অৰ্পণ কৰি যাতে তেওঁ বাক্যখিনি পালন কৰি যাব পাৰোঁ গতিকে আজি কৰবাত যদি হাতী এটা ওলাইছে বাঘ এটা ওলাইছে গড় এটা ওলাইছে কৰবাত ভাল বস্তু এটা বনাইছে বা বেয়া বস্তু এটা আছে বুলি ক'লে মানুহে চাবলৈ যায় গতিকে আজি জগতৰ ঈশ্বৰ পুৰুষ অৱতাৰ হৈছে বুলি আমি নিমিত্ত হৈ আপোনাৰ হবৰ আগত সেৱা জনাইছোঁ যাতে যিসকলে এতিয়াও পোৱা নাই সকলোৱে এবাৰ হ'লেও যে আজি বিশ্বৰ আটাইতকৈ সুন্দৰ ডাঙৰ সেৱাশ্ৰম এছিয়াৰ বুলি কয় কিন্তু এছিয়া মানে গোটেই বিশ্বতে আৰু এতিয়া কাৰণ তেনেকুৱা সুবিহাল ডাঙৰ কীৰ্তন ঘৰ ক'তোৱে নাই আৰু 308 ফুট ওখ মঠ কাৰ কাৰণে কৈছে আমাৰ জীৱবিলাকে যাতে সেইভাগ চাবলৈ গৈও অঁ আশ্ৰমভাগ এনেকুৱা যে এবাৰো আশ্ৰম দেখা নাই সি গমকেই নাপাওঁ আৰু কোনোবাই পাই যদি এৰুৱাইছে তেওঁৰ সমানো দুৰ্ভাগ্য নাই বুলি কৈছে মনৰ পৰোচনাত পৰি মানুহে মানুহলৈ ভয় কৰি যদি ঈশ্বৰলৈ ভয় নকৰে ঈশ্বৰক সেৱা ভক্তি নকৰে তেতিয়া কৈছে তেওঁ সমানো কোনো দুখী নাই প্ৰভুৱে কৈছে যে তোমালোক তুহুনে বাবা সঁচা কথাটো কবি হাতযোৰ কৰি তোক আজি বেয়া পাব পাৰে কিন্তু তোক পৰখিলে বেছিকৈ ভাল পাব মই সোমাই ভাল পোৱাম কিন্তু কাৰো লগত এই ধৰ্ম ভক্তিৰ কাৰণে কম্প্ৰমাইজ নকৰিবি কেতিয়াও নিজৰ ভক্তি ধৰ্ম নেৰিবি যিদিনাৰ পৰাই আমি তেওঁক পাইছোঁ আমি যাতে কায় বাক্য মনে এক লক্ষ্যে সুদৃঢ়তাৰে তেওঁক জগতৰ ঈশ্বৰ বুলি ভক্তি কৰিব পাৰোঁ গতিকে প্ৰভুৱে ইমান সুন্দৰকৈ 4 পুৰুষাৰ্থত কৈয়ে দিলে যে আমি কেনেকুৱা কৰ্ম কৰিবলৈ কৈছে অ যিটোজনে কৰে কৰ্ম অ সিটো মহাপাপী অ সিটোজনে নকৰই সিটো কৰ্ম সিও যায় অধুগতি চাওকচোন কিমান দয়ালু ঈশ্বৰ আমাক বেয়ালৈ যাব বুলি বেয়া সংগত থাকিব বুলি ভুল কাম কৰিম বুলি আমাক আগতীয়াকৈ বুজাই দিছে তাত আমি কোনো বেয়া পাব নালাগে আমি আজি বাহ্যিকত সকলোৱে কৈ আছোঁ যে কৰ্মই ধৰ্ম কৰ্ম নকৰিলে পাপ হ'ব কিন্তু জগতৰ ঈশ্বৰে কি বুজাই দিলে যে যিজনে খালী কৰ্ম কৰ্ম বুলি কৰ্মকে কৰি আছে সংসাৰত যিটো নেকি লগত লৈ যাব নোৱাৰিব গতিকে লগত লৈ যাবৰ কাৰণে লৈ যাব পৰা বস্তুটো এতিয়াৰ পৰাই কৰিবলৈ কৈছে সেইটো হৈছে কি যে আমি কেৱল কৰ্ম কৰ্ম বুলি যে মজি আছোঁ সেইটো পাপ হয় কি কাৰণে যাবৰ সময়ত একো লৈ যাব নোৱাৰে আৰু কৈছে কি যিজনে এই কামটো পালে চাকৰিটো পালে নামটো পালোঁ আমি কৃষ্ণগুৰু নামৰ ভকত হ'লোঁ প্ৰভুৱে এবাৰ সকলোকে আমাক ভকত বনালে গতিকে প্ৰভুৱে ইমান সুন্দৰকৈ যে আন্তঃৰাষ্ট্ৰীয় আধ্যাত্মিক কৃষ্ণগুৰু যুৱ সমাজ আন্তঃৰাষ্ট্ৰীয় কৃষ্ণগুৰু আধ্যাত্মিক মহিলা সমিতি আন্তঃৰাষ্ট্ৰীয় আধ্যাত্মিক কৃষ্ণগুৰু সেৱা সমিতি ইমান সুন্দৰকৈ আমাক বনাই দিছে কি কাৰণে আমি যাতে সকলোৱে সকলোৰ লগত সহযোগ কৰি এজনে আনজনক আমি আগবাঢ়ি যাব পাৰোঁ ইমান সুন্দৰকৈ দিছে আৰু আমি তেনেস্থলত আমি যদি ভাবি আছোঁ আৰু কৰ্ম নকৰিলে নহ'ব দেহাই যদি ঠিক নাথাকে আমি কি কৰ্ম কৰোঁ কাম কৰিম হয়নে যিজনে মনত প্ৰশ্ন আনিছে আৰু প্ৰভুৱে যাক যি কামে দি হ'লেও চলাবই নিবই প্ৰভুৱেতো এবাৰ কৈয়ে দিছে স্পষ্ট কৈ দিছে গুৰু কৃষ্ণ প্ৰেমানন্দ প্ৰভুৱে যে মোৰ এনেকুৱা ভকতো আছে এবাৰ ছুটি পোৱা নাই কিন্তু মোকেই সমস্ত অৰ্পণ কৰি প্ৰভু কৃপা কৰক মই যাতে থাকিব পাৰোঁ তেওঁ আহি এনে ৰেহাই পাই গৈছে কি কাৰণে প্ৰভুৰ বাক্য আৰু কৃপাৰ কাৰণে প্ৰভু যে জগতৰ ঈশ্বৰ গতিকে গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰো বহুত মহিমা আছে আমি কৃষ্ণগুৰু প্ৰভুক বহুতে কয় প্ৰভু ঈশ্বৰ বুলি জানিলোঁ আৰু ঠিক আছে আগৰ গুৰুজনৰ বহুত পাৱাৰ আছে আমাৰ আজিও খাটলাই প্ৰভু আছে সিদিনা নাগালেণ্ডত যাওঁতে এজনে কৈছে আগৰ গুৰুতাটো বহুত পাৱাৰ আছিলে এতিয়াতো এতিয়া যোন ডেকা আছে না ল'ৰা আছে
তার পাওয়ার আছে না নাই কেনেকা আছে আমি কইছ জয় কৃষ্ণগুরু বহুত আছে কি ভাগ্য লগে লগে না জানো ইমান মোবাইলত টিপি দিছে গুগল লগে লগে গুরু কৃষ্ণ প্রেমানন্দ প্রভু লগত ভকতে আনন্দত এক নাম গায় গৈ আছে তেতিয়া তেও দেখিয়ে বাবা মানছে বা অকল পাওয়ার ফুলে নাই আছে লগত যেটো শাস্ত্রত লিখা আছে তেও লগত একান্ত ভকত সকলকে লৈ আহে ঈশ্বর আহিলে লৈ আহিছে একদম ফুল আনন্দ পাই গেছে যাব লাগিব আৰু অরুণাচলৰ গাঁওবুঢ়া সকলে কি কয় যে আমাৰ ইয়াতো এনেকুৱা ধর্ম নচলিব কারণ একোৱে না মানে কৃষ্ণগুরু আগৰ পূজা পাতল কৰিব নিদিয়ে আমাৰ মেথুন কাটিব নিদিয়ে মুংস দিব নিদিয়ে মদ খাব নিদিয়ে আর কৃষ্ণ ভি নকয় রাম ভি নকয় যীশু ভি নকয় একো নকয় সব গিরাই দিয়ে এনেকুৱা ধর্মটো কেনেকৈ চলিব তেতিয়া আমাক ঈশ্বরে কৃপা করে কোৱালে যে আপুনি তো সরকারি গাঁও বুড়া বুলি কৈছে হেড গ্রাম বলে হয় তেতিয়া আপুনি দয়া করে এটা কাম করব লাগিব আপনার অঞ্চলত রাইজর ভালর কারণে যদি রাস্তা আহে ঘর আহে টকা পয়সা আহে আপুনি কি করব তেওঁলোকক লৈ দিব নাই বলে এইটো দিব লাগিব এইটো ভাল কাম আছে এতিয়া শুনক আপুনি দেউতাক দেখিলে সেবা জনাব নাই বলে জনাম তাক আপুনি শুশ্রূষা করে দিব নাই দিম তেতিয়ালে যিজনে আপোনাৰ মোৰ দেউতাক পৃথিৱীলৈ পঠাইছে পিতৃ মাতৃ যোগেদি মাক দেউতাকে মাত্ৰ তেওঁলোকক খোৱা বোৱা এইবিলাকহে দায়িত্ব ল'ব পাৰে আমাৰ জন্ম মৃত্যুটো নোৱাৰে তাৰপিছত কি আহিলে শেষত ক'লে যে আমি এইখিনি ল'ব পাৰোঁ ব্যৱস্থাখিনি আমি তেতিয়া ক'লোঁ চৰকাৰী যে সুবিধা ল'লে তেতিয়াহ'লে যিজনে এই আকাশখন বনালে যলৈ যাম আমি এইখন আকাশৰ তলতে থাকিব লাগিব যলৈকে যাম আমি এইখন ভূমিভাগ এইখন পৃথিৱীতেই থাকিব লাগিব আৰু মাকৰ গৰ্ভত আমি তেওঁৰ ওচৰতে শপত খালোঁ আপুনি গম পোৱা নাই এইটো প্ৰুফ কৰি ল'ব তেওঁৰ ওচৰত গ'লে তেওঁক দৰ্শন হ'লে আপোনাৰ প্ৰুফ হৈ যাব তাৰপিছত তেতিয়া ক'লে বহুত ধৰ্ম ওলাইছে সবেই নিজৰটো ভাল বুলি কয় কিন্তু একটা কথা আছে আকৌ যেতিয়া মালিকটো আহিব নহয় সি কিন্তু সব গিৰাই দিব সেইটো আহিছে নেকি আকৌ যিটোৱে কুত্তা দিল্লী বনাই দিব পাৰে তাৰ নাম নল'লে অঁ কাৰে সি আহিছে বা তেতিয়া যাব লাগিব আৰু ৰাতি প্ৰভুৱে তেওঁক সপোনত মহিমাটো দেখাই দিলে তেওঁ যে ঈশ্বৰ তেতিয়া এতিয়াও গ'লে দেখিব অৰুণাচল অয়ান চক্ৰত পকা এটা ঢেপি আছে তাত ফ্লেগ আছে কৃষ্ণগুৰুৰ তাত চবেই চাৰি ৰাউণ্ড হৈ জয়ধ্বনি নামজত থিয় হৈ প্ৰাৰ্থনা আমাৰ নীতিখিনি কৰি গুৰুবাৰ্তা কৰি তেতিয়া তেওঁক ক'বলৈ দিয়া হ'ল একাষাৰ তেওঁ ইমান সুন্দৰকৈ কৈ দিলে যে ৰাইজসকল জগতৰ যে ঈশ্বৰটো যেতিয়া আহিব ঈশ্বৰ গিৰাব একো নাৰাখিব তাৰ নামটো ল'ব লাগিব হয় আমি নীতি ৰীতি নীতি কৰি আছোঁ পূজা পাতল সি লিখিয়ে থৈছে কলিত মাত্ৰ অলপ প্ৰসাদ খাব আৰু জীৱবধ নকৰিব গছ পাথৰ পূজা নকৰিব আৰু আমি ভয় খাই থাকিলে নহ'ব আগৰ তাকে কৰিম না পিছৰ তাকে কৰিম যিটো ভাল ৰাস্তা আমি তাতেই যাব লাগিব হয়নে নহয় চবেইতো এটা কাৰেণ্টৰ পোহৰ ল'বই নোলোৱাকৈ আছে জানো চাব চবেই পোহৰ পাইছে কোনো জাতি সৰু ডাঙৰ বুলি কথা নাই গতিকে কৃষ্ণগুৰু প্ৰভুৰ নাম পোৱাৰ লগে লগেই তেওঁক দৰ্শন হ'লে সমস্ত পাপ নাশ হৈ যায় আৰু চৰণ চুবলৈ পালে পুণ্য আহে কৰ্ণপথে নাম পাই ৰক্ষা কৰিলে জন্ম জন্মান্তৰে তেওঁৰ চৰণ তলত থাকিবলৈ সুবিধা পাব গতিকে তেওঁ চাওক ইমান সুন্দৰকৈ কৈ দিলে কম সময়ত তেওঁ আহিলে কিন্তু চব গিৰাই দিব তেতিয়াই তাক জগতৰ ঈশ্বৰ বুলি জানিবা আৰু চেলেঞ্জ কৰিব আমাক সুধিছে চেলেঞ্জটো চাম মানে যেনেকৈ গীতাত ভাগৱতত স্পষ্টকৈ কৈ দিছে যে আদি নিৰঞ্জন নাৰায়ণ আছিলোঁ মই একেলাই সৃষ্টি নকৰিলে নহয় শুভন সেইকাৰণে তেওঁ সৃষ্টি আৰম্ভ কৰিলে আৰু সৃষ্টি নোহোৱা ঈশ্বৰ শিষ্য নোহোৱা গুৰু ছাত্ৰ নাই নোহোৱা শিক্ষকৰ যেনেকৈ মূল্য নাই ঈশ্বৰেও কি কৰিলে দয়া কৰি তেওঁ সৃষ্টি আৰম্ভ কৰিলে সনাতন পুৰুষে আৰু ব্ৰহ্মাক নাভিকমলৰ পৰা সৃষ্টি কৰিলে আৰু চতুশ্লোকী ভাগৱত প্ৰদান কৰিলে জ্ঞান বিজ্ঞান তদং ৰহস্য আৰু কি কৰিলে যে এতিয়া এইখিনি পাতিলে বহুত আহিব আমি প্ৰভুৰ মহিমাকে অলপ পাতিলোঁ কাৰণ এইখিনি জ্ঞান সকলোৱে প্ৰায় অলপ কম বেছি পৰিমাণে জানে কাৰণ এইখন অসম ধৰ্মভক্তি দেশ পুণ্য ভাৰতভূমি গতিকে তেওঁক যেতিয়া জনাই দিয়া হ'ল
তেওঁ ঠিক কারেক্ট আছে বলে কৈছে এইটোৱে শাস্ত্ৰত লিখা আছে গটিকে তেওঁ কৈছে যে তেওঁ এবাৰেই নাহে তেওঁ বারে বারে অবতার হয় কিন্তু একে বছৰে নাহে যেনেকে দেউতা ককা পুতেক একে বছৰে জন্ম নহয় যীশু আল্লাহ কৃষ্ণ রাম নারায়ণ শঙ্কর গুজনাও একদিনা আহা নাই সকলোরে বয়সৰ সময়ৰ মাজত বিবদান আছে গটিকে বর্তমান সময়ত আৰু ঈশ্বৰ নাহিবই নে নে আহিলে আমি বেয়া পালে হব জানো আমি কি কৰিব লাগিব তেওঁক আমি সেৱা ভক্তি কৰি সন্তুষ্ট কৰিব লাগিব নহলে তেওঁলোকে কৈছে যদি মা বাবাৰ কথা নুশুনে ল'ৰা ছোৱালীয়ে তেতিয়া কিন্তু মা দেউতা খঙাই যায় কেতিয়াবা দাণ্ডা লৈ বেটটো দিয়ে কি কাৰণে তাৰ ভালৰ কাৰণে আৰু ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰীয়ে যদি বদমাচ কৰে মাষ্টৰৰো খং উঠে গতিকে আজি শিক্ষাগুৰুকো সেৱা কৰা ব্যৱস্থাটো নাইকিয়া হৈছে কিন্তু জগতৰ ঈশ্বৰ পুৰুষ কৃষ্ণৰূপে অৱতাৰ হওঁতে তেওঁ সন্দীপনী মুনিৰ গৃহত কি কৰিছিলে তেওঁ শিক্ষালৈ দেখুৱাইছে আমাৰ জগতৰ কল্যাণৰ কাৰণে গতিকে ঈশ্বৰ পুৰুষেও আহোঁতে সামান্য মনুষ্য ৰূপ দেখুৱায় বিয়া পাতি দেখুৱায় কাৰোবাৰ কাৰণে ককাই ভাই মমাই হৈ দেখুৱায় কিন্তু তেওঁ ক'তোৱে লিপ্ত নহয় যেনেকৈ পদুম ফুলৰ পাত পানীত নিতিতে আমি চাওঁ কৌটি কৌটি ব্ৰহ্মাণ্ড হৰি অধিকাৰী সেইজন হৰি তেওঁ এটা সূৰ্যকে আমি চাব নোৱাৰোঁ খালি চকুৰে অথচ ইমান দয়া কৰি আমাক সাধাৰণ পিতৃৰূপত মনুষ্যৰূপত গুৰুৰূপত চৰণ চুবলৈ দিছে সেইকাৰণে কি হৈছে চৰণ চুই আমি তেওঁক কৰ্ণপথে নাম ল'বলৈ পাইছোঁ সেইকাৰণে আগতে আমি গাই আছিলোঁ কৃষ্ণৰ চৰণে লৈলোঁ শৰণ সেই কৃষ্ণ এবাৰ পূৰ্ণৰূপত কৃষ্ণ গুৰুৰূপে আহিছে আৰু তেওঁ চৰণ লৈ আমি মহাধন্য হৈ আছোঁ চাওক সেই তেওঁলোকে কৈছে আমি এনে অজ্ঞানী নাজানো ৰাৱণ ৰাজ্য আমি মিথুন মহ গাহৰি কোনোবি বাকী নাই চাপ চব খাই ইয়াত কিন্তু হ'লেও ডেঞ্জাৰাছ ধৰ্ম আহিছে আমাৰ অৰুণাচলত খ্ৰীষ্টান বি জাদা আছে আৰু আমাৰ দনি পলটো ৰাখিবলৈ যত্ন কৰিছোঁ হয় কিন্তু যেতিয়া মালিক আহিব ঈশ্বৰ সি কিন্তু তাৰ তলত যাবই লাগিব তেতিয়া আমাক চেলেঞ্জটো চালে তেতিয়া আমি ঈশ্বৰৰ তত্ত্বটো তেওঁলোকক নিমিত্ত হৈ যেতিয়া অৱগত কৰিলোঁ তেওঁলোকে হ'ব বুলি প্ৰভুৰ ওচৰত গৈ নাম লৈ ভকত হ'লে কেনে প্ৰভুৱে ঈশ্বৰ তত্ত্বত সকলো বিশ্ববাসীক আহ্বান কৰিছে তোমালোকে পাহৰি গ'লা তোমালোকে মোক অবিশ্বাস নকৰিবা আগৰটো কৰিম নে পিছৰটো কৰিম সন্দেহ নকৰিবা যেনেকে দিনত সূৰ্য পোহৰ ওলালে সকলো পোহৰ নিষ্ক্ৰিয় হয় জগতত যেতিয়া ঈশ্বৰ পুৰুষ নিজে অৱতাৰ হয় তেওঁৰ ওচৰত আমি সকলোৱে যাব সেইকাৰণে সকলোৰে প্ৰশ্ন হয় তেতিয়াহ'লে আমি সকলোৱে তালৈ যাব লাগিব নেকি হয় প্ৰেজেণ্ট এড্ৰেছটো চবকে লাগিব চাওক অৰুণাচলৰ হেড গ্ৰামে কি কৰিলে ৰাজহুৱাভাৱে ক'লে আমি তেতিয়া তাতে যাব কাৰণ সি মালিক আছে নগ'লে শাস্ত্ৰত লিখা আছে কুত্তা বিল্লী পেৰ বিভিন্ন নিজ জীৱ বনাই দিব আৰু গৈ নাম লৈ ল'লে সঁচাকৈ আৰু সৌভাগ্য তেতিয়াহ'লে আজি আমাৰ এই অঞ্চলতো হয়তো বহুত মানুহৰ সংশয় প্ৰশ্ন মনত থাকিব পাৰে যে আমি গছ পূজা কৰোঁ আমি বিভিন্ন ধৰণৰ পূজা পাতলত আছোঁ বা আমি বিভিন্ন ধৰণৰ গুৰু বা বিভিন্ন ধৰণৰ ব্যৱস্থাৰে চলি আছোঁ কিন্তু ঈশ্বৰ এজন গুৰু এজন ধৰ্ম এটা বুলি সকলোৱে কয় তেতিয়াহ'লে প্ৰেজেণ্ট এড্ৰেছ বৰ্তমানত গুৰুজনৰ নাম কি তেওঁ ঠিকনা কি তেওঁ এড্ৰেছ ক'ত আছে আমাৰ কৃষ্ণগুৰু প্ৰভুৱে কি ক'ব সেই সময়ত যেনেকৈ হনুমানে ৰাম ঈশ্বৰ ৰামে গুৰু নাৰদে নাৰায়ণক ক'ব হনুমানে কেতিয়াবা নাৰায়ণ কৈছে জানো আপোনালোকে ক'বা ৰামায়ণ মহাভাৰতৰ টিভিত দেখিছে জানো আজি যে প্ৰশ্ন আহে অকল কৃষ্ণগুৰু কিয় কয় অকল এটা কয় যদি চব ক'বলৈ দিয়েতো চবেই কৃষ্ণগুৰু হ'ব যেনি তেনি গ'লে তা আপোনাৰ আইগৰাকীক কেতিয়া সতী তিৰোতা বুলি ক'ব যেতিয়া এক স্বামী বুলি মানিব আৰু আমিও মা দেউতাৰ নাম এটা এটাই লিখিব পাৰিম দুটা নোৱাৰিম তেতিয়াহ'লে চাওকচোন হনুমানেই যদি অকল ৰাম ক'লে দুটা কোৱা নাই তে আমি কিয় ক'ব লগা হ'ল ৰাম কৃষ্ণ নাৰায়ণ আল্লাহ যীশু পূজা পাতল সকলো আমি প্ৰথমে কৈছোঁ মোক বেয়া পাবলগীয়া নাই মই প্ৰাণবন্ধু জগতৰ ঈশ্বৰ কল্যাণকামী বৰ্তমান কৃষ্ণগুৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ বাক্যখিনিহে আপোনাৰ হ'বৰ আগত অৱগত কৰিবলৈ প্ৰয়াস কৰিছোঁ তাকো যেনেকৈ ক'ব লাগে জনাই নাই সেই হনুমানেতো একেবাৰে জুয়ে জ্বলাই দিছিলে ৰাম ঈশ্বৰ বুলি হয়নে
গতিকে আমি কাৰবাৰ হৃদয়খনতো যদি প্ৰভু যে ঈশ্বৰ বুলি যাতে তেওঁ নিমিত্ত কৰি জ্বলোৱায় কি বুলি যে কৃষ্ণ গুৰু জগতৰ ঈশ্বৰ বুলি হয়নে চাওক তেওঁলোকে ইমান সোনকালে বুজি পালে আৰু গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ মহিমা ক'লেতো শেষেই নহ'ব ইমান আনন্দৰ কথা আজি একমহীয়া পালনাম গ'ল চাওক প্ৰভুৱে ইমান দয়ালু ঈশ্বৰ সবলোকে মনত ৰাখিছে যে শুভন কোঁৱৰৰ সেই চৌবিশতত্ব ভকতকো তেওঁ এবাৰ হ'লেও চিন্তা কৰিছে যে ভকত কিজনে বহুত কষ্ট পাব আমি কি ভাবিছোঁ প্ৰভু ৰ'দ দিয়ে বৰষুণ দিয়ে যি কৰে যাতে আমি আপোনাৰ কৰ্তব্য পালন কৰিবলৈ বাক্য পালন কৰিবলৈ আমাক বল শক্তি বুদ্ধি জ্ঞান দিয়ক তথাপিতো অল্পমতি মনুষ্য নহয় আমাক ভালকৈ দিলে ভাল পাওঁ এই অলপ বৰষুণতকৈ ৰ'দ থাকিলে ভাল লাগিব বুলি মনতে মায়া আহে কিন্তু আমি ভকতে কওঁ আকৌ দেই আপোনাৰ ইচ্ছা আপুনি যি কৰে কিন্তু কষ্ট পালে কি কয় এই প্ৰভু মোৰ আমুক হৈছে নহয় তামুক হৈছে কওঁনে নাই বাৰু গতিকে প্ৰভুৰ কথা কয় শেষেই নহয় কিন্তু প্ৰভু আইসকলে মোক ক্ষমা কৰিব কাৰণ আমি প্ৰভুৰ বিষয়ে পাতোঁতে অলপ মহিমাখিনি কম ক'ব লগা হৈছে হয়নে গতিকে গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভু ৰ'দ বৰষুণ প্ৰাকৃতিক সকলোৰে মালিক তিতাপযুক্ত সংসাৰ এইখন আদি দৈৱিক আদি ভৌতিক আধ্যাত্মিক ভয় আমি কি কাৰণে তেওঁৰ ওচৰলৈ যাব লাগে আদি দৈৱিক হঠাৎ আগ্নেয়গিৰি ভূমিকম্প ধুমুহা চুনামি এইবিলাক হৈছে ঈশ্বৰৰ বস্তু ঈশ্বৰৰ বাহিৰে কোনেও ৰোধ কৰিব নোৱাৰে বহুতে কৈ আছে আমি বিজ্ঞান যুগৰ মানুহ হয়নে নহয় বৈজ্ঞানিকৰ মা দেউতা আছে নাই তেওঁ যদি মা দেউতাৰ নাম লিখিব নোৱাৰে বৈজ্ঞানিকে হ'ব নোৱাৰিব ৰাষ্ট্ৰপতি প্ৰধানমন্ত্ৰীৰ মাক দেউতাক আছে আছে তেতিয়াহ'লে তেওঁ জন্ম হৈছে এদিন মৃত্যু হ'বই হয়নে নহয় গতিকে আচল কাম কি যে মানুহ জীৱন ল'লে সকলো কৰ্ম শৰীৰৰ কাৰণেহে কৈছোঁ দেহাৰ কৰ্ম কৰি আছোঁ আমি কিন্তু আত্মাৰ কৰ্ম কৰিব লাগিব চৰেয় চৰেয়া হুঁচৰি অনিত্য আত্মা ইন্দ্ৰিয় ঈশ্বৰে আমাক আত্মাৰূপে থাকি চলাই আছে গতিকে সেই যে পৰমাত্মাই তেওঁ আহিছে তেওঁ গুণানুকীৰ্তন কৰ্ম কৰিব লাগিব তেওঁ মানুহ জীৱনত এবাৰ পাবই লাগিব নেপালে মানুহ জীৱনটো আধাৰুৱা হৈ যাব অসম্পূৰ্ণ হৈ যাব যিসকলে প্ৰথমৰ পৰা ভালকৈ মনোযোগ দি শুনিছে যিসকলে প্ৰভু কেতিয়াও পোৱা নাই মনত বহুত সংশয় আছে আমাৰ কি হ'ব আমাক নিমিত্ত কৰি কোৱাই দিলে মাধৱদেৱে হাত্তপন্থী আছিলে আৰু অৰুণাচল গাঁওবুঢ়া নাগালেণ্ডৰ লোকসকলৰ কথা কৈ দিলে তেওঁলোক হ'ল খ্ৰীষ্টান আছে অৰুণাচল কিজন হিন্দু আছে তেওঁলোকেও আমাৰ এই যে আহিছে ৰাইজ আপোনালোকক সেৱা জনাইছোঁ ভক্তিপ্ৰেমী ৰাইজক গাঁৱৰ যে তেওঁলোকৰো এদিন ইয়াতকৈ ডাঙৰ ডাঙৰ পূজা আছিলে তেতিয়া গম পালে যে মাটিৰ মূৰ্তিয়ে কাকো মাত দিব নোৱাৰে ভাত বনাই খুৱাব নোৱাৰে পানী দিব নোৱাৰে কিন্তু প্ৰথমে আমাক বেয়া পায় কয় আমি সদায় মানি থকা বস্তুটো কিয় বেয়া কৈছে কাৰণ মেজৰিটি মাষ্ট বি গান বুলি কয় ইংৰাজীত তাৰমানে যেই সকলোৱে যিফালে কয় সেইটোৱে হৈ যায় বুলি কয় হয় জানো প্ৰভুৱে কি কৈছে ছাইয়া ৰাখে মাৰে নকৰি বাল বাকাভি কাৰণে হিচাপে ঈশ্বৰে কি কৈছে যদি ঈশ্বৰে কাৰোবাক ধৰি ৰাখে তাৰ কোনেও নোম এডালো চিঙিব নোৱাৰে বুলি কৈছে আৰু যদি ঈশ্বৰে ধৰি নাৰাখে তেতিয়াহ'লে গোটেই পৃথিৱীখনে ধৰিলেও নোৱাৰিব ক'ত মেজতি মাছ বিগানটো কাটি দিলে দেখোন তাৰমানে সৃষ্টিকৰ্তা মালিকে কৰিব পাৰে তেওঁ মই বুলি ক'ব পাৰে তেতিয়াহ'লে আমাৰ ভকতৰ ভয় ক'ত যে কোনোবাই আমাক নিন্দা কৰিলে প্ৰশংসা কৰিলে আমাৰ তাত গুৰুত্ব দিব লগা নাই আমি কায় বাক্য মনে এক লক্ষ্যে তেওঁ নাম লোৱা ভক্তি কৰা আৰু এবাৰ গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৱে ইমান সুন্দৰকৈ কৈ দিছে আমাক কোনোবাই গালি দিব পাৰে বেয়াকৈ ক'ব পাৰে কিন্তু আমি লক্ষ্যত উপনীত হ'ব লাগিব কি লক্ষ্য প্ৰভু ঈশ্বৰ আমি যাতে সদায় তেওঁ কায় বাক্য মনে একলক্ষে জগতৰ ঈশ্বৰ বুলি ভক্তি কৰিব পাৰোঁ আৰু তেওঁ গুণানুকীৰ্তন কৰিব পাৰোঁ আমাক ইমান সুবিধা দিছে প্ৰভুৱে যদি প্ৰত্যেককেই সপোনত দিঠকত বা আত্মাত কৈ দিয়ে ঐ মই আহিছোঁ মোৰ ওচৰলৈ যাবি নহ'লে এনেকুৱা হ'ব নৰসিংহধন তাতকৈ ডেঞ্জাৰছো দেখা দিব পাৰে চবেই দৌৰ মাৰিবনে আমাৰ হয়তো ইয়াৰ মাজতে বহুতো তেনেকুৱা কোনোবা আছে তেনেকুৱা মহিমা দেখিও গৈছে কৃষ্ণগুৰুক গালি দি ভকতক গালি দি বেয়াকৈ পায় প্ৰভু ওচৰলৈ দৌৰ মাৰিছ কৃষ্ণগুৰু নক'লে দেখোন ৰক্ষা নহ'ব গতিকে যেনেকৈ এখন গাঁৱত এটা কাৰেণ্টৰ ট্ৰেঞ্চফৰ্মাৰ প্ৰয়োজন
যেনেকৈ এতিয়া মোবাইল টাওয়ার প্রয়োজন, মোবাইলত নেট নেপালে আমি গালি করো, কারেন্ট নেপালে বেয়া পাও, কিন্তু জগতের ঈশ্বরক আমি মনত করব সকলে সময় হল। আমি ভুল চিন্তাত থাকলে বর্তমান বিজ্ঞান প্রযুক্তিবিদ্যা যুগর মানুষে নহব, যে বর্তমান কি হয়েছে আমার, আমি লক্ষ্য উপনীত হব লাগবে নদীর লক্ষ্য সাগর যাওয়া। গতি জীবশ্রেষ্ঠ মানুষের লক্ষ্য হয়েছে কি, আমি যি কামে নকরো সমস্ত ঈশ্বরক সমিত অর্পণ করে শুদ্ধ কর্ম ভাল কর্ম করে কি করব লাগিব, আমাক উখা নিখাক দিয়াজনক আমি পাব লাগিব। গতিকে আজি নসত্রতে আছে।